มันนั่งมาแบมาเลยคนไหนน้อยหรือท็อปมาเลยคนนั้นชอบนะใส่แผ่นซีดาเล็กชื่อวีอามิคัตตามันเฮน่ามาปุยรถอามิไซดาสุเฮไอคอนเซ็ปต์แผ่นซีดานี่กี่กุยมอาปุ่นี่พอพิสูจน์ก็ท่าอีกน้ำซินตานก็เอเดอาปุ่นน่ะลอยเตียร์ไปดูคนน่ะเฮแสบปัสสาวะสโตรียนี่บุญน้อยอาปุ่นน่ะบอดี้ฮอลพัสต้าตาปาปุ่นน่ะเฮนัดินี่ก็ตาบ่ตาปาฮอลโซต้าตาปาเอาตาปุ่นนี่ผู้หญิงผู้กุศลกูบ่ให้นี่บ่รู้เฮกอลเซ็ปต์แผ่นซีดาฟุลไอ้ยูเอซอนไกด์ดีล่ามาลิกเน่พอพิสูจน์ชอบเบโซโอ้ทำไมสุยอบอกให้কি দিনটো হা কথা কৈছে আজি কোমবাৰ দিনটো নি হেই নহয় মোৰ সপোন পূৰণ হোৱা দিনটো সপোন পূৰণ হোৱা কি সপোন পূৰণ হোৱা কথা কৈছে ভালকে কওকচোন মই একো বুজি পোৱা নাই নমস্কাৰ তুমি সঁচাকৈ একো কথা বুজি নোপোৱা দেই আজি মই গাড়ী আনিম নহয় চাৰিচকীয়া গাড়ী হে কি কথা কৈছে সঁচাকৈ নি অঁ সঁচাকৈ আজি চাৰিচকীয়া লৈ আনিম অ পাপা আজি চাৰিচকীয়া আনিবা অঁ লোৱা মই বহুদিন পইচা গোটাই আছিলো নহয় সেই বাইকখন লোৱা আগৰ পৰাই গোটাই আছিলো কিন্তু প্ৰথমতে বাইকখন লৈ ললো বোলো সিখন পাছত লম পইচা বহুত লাগিব নহয় সেইবাৰ সেই বন্ধনৰ পইচা পালো বোলো লৈ আনোগে চাৰিচকীয়া যাওঁ ভালেই হব দিয়ক তেতিয়া আমি গোটেই পৰিয়ালটো একেলগে যাব পাৰিম নহলে এতিয়া লোকৰ গাড়ীবোৰ ভাড়া কৰিবই মাতিব লাগে এতিয়া আৰু মজা হব গোটেই চাৰিটা উঠি গৈ থাকিম নহলে বাইকখনত বৰ দিগদাৰ নহয় অঁ সেইটো কাৰণেতো মই লৈছো আৰু মোৰ সপোন এটাও আছিলে নিজে চাৰিচকীয়া এখন কিনি চলোৱা আৰু মোৰ কাৰণেও ভাল হব আজিৰ পৰা মই আৰু স্কুললৈ চাৰিচকীয়াতহে যাম কি হল তোৰ মাৰ চিনি পাও তোক মই স্কুললে চাইচুকেট উঠাই উঠাই নিম হে চাইকেল লৈ যাবি অঁ আজি আনিম আৰু মই যাওঁ এতিয়া পিছেহে জিতানকো লৈ ল'ব লাগিব আহোঁতে আকৌ গাড়ীখন চলাই আহিব লাগিব নহয় মই চলাব নাজানোৱেই আৰু সেই মূলেশক ল'ব লাগিব মূলেশ নহলে বেয়া পাব এই তুমি যাব নালাগে তুমি কিয় কি কৰিবা মাইকী মানুহ ইনেও গাড়ী চাই চিনিয়ে নোপোৱা মই চাই আনিম নহয় ভাল এখন তোক লৈ যাম বাৰু সোনকালে গা পা ধুই লাগে যা ভূঞাত ধুই নাহিবি আকৌ মই নিনো গা ধুলেহে নিম গা চা ধুই ৰেডি হ মই সেই মূলেশত আৰু জিতেন তাক মাতি থৈ আহোগে মূলেশ কি হলো অ ধমেশ দা একো নাই মই অকমান তেজেদি ফালি আছিলো কওকচোন কি সকামত আহিলে হয় নেকি হেৰি নহয় আজি বৰ ডাঙৰ বস্তু এটা আনিম নহয় গম পোৱা নাই হে কি আনিব ৰাজহাঁহ কণী নে ধেত নহয় অ ৰাজহাঁহ কণী আজি গাড়ী আনিম গাড়ী চাৰিচকীয়া গাড়ী হে কি কথা কয় হে ধমেশ দা সঁচাকে বৰ ডাঙৰ খবৰ চোন মোক শুনি গোটেই গাটো কুমতি কুমতি লাগি গল সঁচাকে আজি গাড়ী আনিমে আৰু হে তাকে তোমাক মই লগ ধৰিবলৈহে আহিছিলো তোমাকো লৈ যাওঁ বোলো গোটেইকেইটাই চাই গাড়ীখন লৈ আহিম বঢ়িয়া ইয়াতকে সুখ খবৰ আৰু হবই নোৱাৰে বলক বলক সোনকালে ব'লা আৰু সেই জিতানকো মাতি থৈ আহোগে সি আকৌ আহোঁতে গাড়ীখন চলাই আহিব লাগিব নহয় তাকো লৈ যাওঁ অ' জিতেন তোমালৈ ডিউটি এটা আছিলে নহয় কি ডিউটি ক'বলৈ যাব লাগে নি মই যাব নোৱাৰো দেই মোৰ চেদা শেষ হ'ল ফ্লিপকাৰ্টত অৰ্ডাৰ দিছোহে পৰহিলৈ পাবহি তাৰপৰাহে যাম এফালে যাব লাগিছিলে বাৰু পিছে তোমাৰ গাড়ীখন নালাগে বাইকতে যাম আজি চাৰিচকীয়াখন আনিম নহয় আহোঁতে তুমি চলাই আহিব লাগিব সেইকাৰণে তোমাকো লগ ধৰিছোঁ ওলোৱা খোৱা ধমেশ দা আজি চাৰিচুকীয়া আনিব ক'তনো পইচা পাইছে আপুনিহে জানে দেই বাইকো লৈছে চাৰিচুকীয়া লৈছে মোৰ হলে চাদা খাবলৈ পইচা নাই ক'তনো পাবা হয় ময়ো এইবোৰ বহুত দিনৰ পৰা খাচী খাচী থোৱাহে পইচা চাৰিচুকীয়াখন ল'ম বুলি বহুত দিনৰ পৰা খাচী থৈছিলো আজি আৰু লৈ লওঁগে হব দিয়ক ভাল লাগিছে বাৰু শুনি কিন্তু বেয়াও লাগিছে অকমান আজিৰ পৰা মোৰ গাড়ীখন কাম নাইকিয়া হ'ল আৰু নামাতা নহয় মোৰ গাড়ীখন আজি পা ন আজি পা নামাতো আৰু নিজৰ গাড়ী হ'ব উঠি উঠি গৈ থাকিম তুমি আৰু বেলেগ ভাড়া পাবা নহয় চিন্তা নকৰিবা সেইটো হয় বাৰু এতিয়া যায় নেকি অঁ যাওঁৱে আৰু তোমাক লগ ধৰিবলৈ আহিছিলো ব'লা ব'লক মই সেই বাইকখন উলিয়াই গৈ আছো অ' ধমেশ্বৰী গোটেই ৰাইজ আহি গ'ল আমি সোনকালে যাওঁ ভেবেলা হ'ল নাই ওলাই হৈ গ'ল মোৰ ওলাই ব'লা কোন কাৰ লগত উঠিব হয় ভেবেলা তুমি পপাৰ লগত উঠা মই সেই জিতেন দাৰ লগত উঠো অ' নব ঘূৰি আহি পাৰ্টিটো পৰা ৰেডি কৰি থব দেই ঠিকছে মাৰিহে দিম আৰু টকচি মোক পাৰ্টি নুসুধিবা অ' জিতেন আমাৰ এখেতৰ পৰা তাতে খাই আহিবা হেৰি এনেকে হলে নহব চাৰিচুকীয়া গাড়ী আনিছে পাৰ্টি নোখালে হব নি মই আপোনালোকৰ ঘৰতে খামহি পাৰ্টি ধমেশ্বৰী ধূপ চুপ জ্বলাই চাকি তাকি জ্বলাই একদম ধুনীয়াকে থালী এখন লৈ ৰেডি হৈ থাকিবা দেই আমি আহিম আৰু নতুন গাড়ী লৈ তুমি আদৰি ভিতৰলৈ ভৰাই দিবা ৰেডি হৈ থাকিবা হব দিয়ক মই গম পাওঁ নহয় ৰেডি হৈ থাকিম আমি আহিছো তেতিয়াহলে অ যাক যাক কৃষ্ণ প্ৰভু ভাল গাড়ী এখন আনিলে হয় আৰু দেই জিতেন ডিলাৰ এইটোৱে ভাল হব নেকি ন অঁ এইটোৱে ভাল হ'ব নতুনকৈ খুলিছে অ' দাদা হত আহক আহক নমস্কাৰ ৱেলকাম টু ভৰেশ্বৰ কাৰ ডিলাৰ নমস্কাৰ দাদা আমি ইয়াত ভাল ভাল গাড়ী পামনে বাৰু পাব পাব কেলে নাপাব আমাৰ ইয়াত আপুনি চব কোম্পানীয়ে গাড়ী পাব আমাৰ ইয়াত কোম্পানীৰ নাম হৈছে অল ইন ওৱান কাৰ ডিলাৰ হে হে কোটা হে ওপৰতচোন টয়োটা বুলিহে লিখা আছে হে এইবোৰ কাম নাই মই ইনে লিখি থৈছো তেতিয়াহে মানুহবোৰ আহিব কিনিবলৈ টয়োটা বুলি আহক আহক আপোনালোক ভিতৰলৈ আহক গাড়ী চাব আহক অ' ব'লক ব'লক
সেই দৰজাবো ভালকে খুলিব আকৌ দেই, ভাঙি নেপেলাব। ৱা, সঁচাকে বৰ ডাঙৰ ডিলাৰ দেই, ইমান ডাঙৰ ইমান চফা, চেদা খাই পেলাবলৈ জেগা অকণ নাই অ, চেদা পেলালে ওলাই থাকিব কোলাকে। অঁ, তুমি ঠিক কলা জিতেন। মোৰ লাজ লাগিছে পাই, ইমান ডাঙৰ ডিলাৰটোলৈ এনেকে খালি গাই গুচি আহিলো। একো নাই মোলে চাদা, হ'ব দিয়ক, দেখা নাই মই এইটো পেটিকোটৰ নিচিনা হাফ পেণ্ট পিন্ধি আহিছো। অহ, একদম ৰাইট। অ দাদা, আপোনালোকে কি কোম্পানী গাড়ী চাব কওক। কি কোম্পানী গাড়ী চাম আমি নিজেও গম নাপাওঁ, চব দেখুৱাই যাওকচোন বাৰু, যোনখন পচন্দ হয় কিনিয়ে ল'ম আৰু। কি গাড়ী কিনিব নিজেও গম নাপায়, ব'লক ব'লক চব দেখুৱাই যায় এফালৰ পৰা। এইখন লওক দাদা, ঘূৰি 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 সুধি হাগি তোৰ ঘৰতে গৈ ওলাই দিম এদিন মেনকা নেন গাড়ী লৈ। আইঅ বটি, গান শুনিয়ে কাণ টুটুৱা মাৰি গ'ল। অ দাদা, এইখন লওক, টাটা নেন, মই ক'লো নহয় পৰিয়ালৰ কাৰণে বেলেগ ভাল আৰু, গোটেই চাৰিটা ঘুকুত মাৰি সোমাই গৈ থাকক। ৱাও পাপা, এইখন চোৱা নাই, গোটেই চিনেমাত থকা গাড়ী, মই আজিলৈকে আচলিকে দেখাই নাই, চিনেমাতহে দেখিছিলো, এনেকুৱা মজা লাগিছে ঔ দেখিবলৈ এইখন। পছন্দ হৈছে নি তোৰ, এখনকে লৈ লওঁ নি? কি পাপা, সঁচাকে কৈছা নি, তুমি এখন কিনিবা? অ ধমেশ দা, আপুনি এখন কিনিব নে? হেই ইনে কৈছো ইয়াক, মই বাৰু এখন কিনিম নে? এনে এনে কেলে কৈছা তুমি কিনিম বুলি, তেতিয়াহ'লে এতিয়া তুমি কিনিবই লাগিব, সঁচাকে কিনি দিয়া, কেলে কৈছিলা? অ ল'ৰাটো বলিয়া হ'লি নে বাৰু, হে মানুহ এখন গাড়ী কিনে নি, তই চলাবি নি গাড়ী যে তই ল'বলৈ লৈছ? হে দাদা, আপুনি কি কথা কয়, হে আপোনাক মই এখন ইমান ধুনীয়া স্পৰ্ট কাৰ উলিয়াই দিছো, এইখন হৈছে আপোনাৰ লেম্বৰগিনি হুৰাকেন, দামো কম নহয়, অকল 3,32,00,000। আইঅ ভগৱান, ইমান দাম, আমাৰ গোটেই পৰিয়াল সা সম্পত্তি বাদ দিয়ক, গোটেই চৈধ্য গোষ্ঠী বিকি দিলেও 3,32,00,000 টকা নোলাব। মই জীৱনভৰ কেটেগীৰ লগত চাইকেলত উঠি ঘূৰি ফুৰিম, তেওঁ এখন নিকিনো। আৰে দাদা, এইবোৰ দামী দামী লাক্সাৰিয়াছ গাড়ী হয়, এইবোৰ আপুনি যেতিয়া ক'বলৈ চলাই যাব নহয়, মানুহে দেখিলে দুয়োটা পেনে চেনে হাগি দিব। আৰু স্পীড, স্পীডৰ কথাটো নক'বই আৰু, এনেকুৱা স্পীড নহয়, আপুনি এডোখৰত এক্সেল দিব, আপোনাৰ গোটেই শৰীৰৰ অংগ পতংগ ইয়াতে থাকি যাব, আপোনাৰ বডি কভাৰ গৈ সৰিডোখৰ পাবগে। ল'বনে নলয় কওক? নলওঁ এইখন, মই ইমান দাম দি তহঁতি চব বলিয়া হলি নি বাৰু, হে এইখন দাম তই শুনিছ নাই, 3,32,00,000, তাকো গাড়ী যিখন যিখন চাপো, এইখন মই সোমাম কেনেকে, মই ধৰিবই পৰা নাই, এইখন সোমালে মোৰ গোটেই মূৰে চুৰে ভাগিব নেকি ওপৰত লাগি। আৰু ছিট দেখিছে নাই, দুটাহে বহিব পাৰিব, আপোনালোকৰ চাৰিচিকা নিয়া নিনি একেটাই হ'ব। তেতিয়াহ'লে এখন আৰু নালাগে, ব'লক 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 বেলেগ চাওঁগে, ভেবেলা ব'ল ব'ল। অ দাদা, আপুনি কেলে ইমান লৰালৈ কৰিছে, আপোনাৰ এখন গাড়ী পচন্দ নাই হোৱা যদি আমাৰ ওচৰত আৰু আছে নহয়, লেম্বৰগিনি এভেণ্টাডৰ, সেইখন চাই লওক এবাৰ। সেইবোৰ এভেণ্টাডৰ মহিষাসুৰ বধ আমি একোডাল নাচাওঁ, আমাৰ সোনকালে বেলেগ গাড়ী দেখাব, ব'লক। হয় নেকি, হ'ব তেতিয়াহ'লে বেলেগ চাব আহক। সেইখন ইমান ধুনীয়া লাগিছিলে পাই, সেইখন লওক দাদা, অডি এথি কেব্রিওলেট। ৱা, এইখন বৰ বেলেগ গাড়ীচোন। অ পাপা, এইখনো বৰ বেলেগ গাড়ী দেই, এইখনো বহুত ভাল লাগিছে ন, এইখনকে লোৱা নি? ধমেচাদা নল'ব এইখন, গোটেই লোকচান হ'ব আপোনাৰ, বৰষুণ দিলে বৰষুণ পৰিব, ৰ'দ দিলে ৰ'দ পৰিব, সেইখনত উঠাতকে ঠেলাত উঠি যায় ভাল। অ ঠিক কলা। আৰে দাদা, আপোনালোকে হবলা এইখন গাড়ী কথা গমেই নাপায়, এইখন হৈছে 1,14,00,000 চিকাৰ। কেনেকে? এইখন গাড়ীৰ ওপৰ চটখন আপুনি মন গলে খুলিও ল'ব পাৰিব আৰু মন গলে বন্ধও কৰি ল'ব পাৰিব। কতা ওপৰতো নাইচোন, হেৰি পাছফালে ডেগিত সোমাই আছে, চুইচ পিটিকি দিব বাহিৰলৈ ওলাই আহিব, চুইচ পিটিকি দিব ভিতৰলৈ সোমাই যাব। বৰ মজা লাগিছোন এখন, দাম কিমান এখনৰ? দামটো বৰ মজা, অনলি 80,00,000 ৰুপিয়া। কৃষ্ণ কৃষ্ণ নালাগে অ, বলক বলক বেলেগ গাড়ী চাওঁগে। এই দাদা ক'ত যায় আপুনি, এখন লৈ লওক না, দাম দৰ মাৰক, এতিয়া ঠাণ্ডা দিনত যাবলৈ কিমান ভাল হ'ব, ওপৰ চট খুলি একদম পুৰা ৰ'দলৈ গৈ থাকক গোটেই পৰিয়াল। মই ৰ'দ ল'বলৈ ইমান পইচা খৰচ নকৰোঁ দেই, লাগিলে নৰ্মেল গাড়ী কিনি ওপৰতো ভাঙি খুলি ল'ম। আইঅ' মতি, এজনো সোধা নহয়। অ পাপা, এখন ভাল লাগিছে, এখন লৈ লোৱা না? ল'ৰাটোক মহিয়াই মাৰিম দেই, তই গাড়ী কিনিবলৈ আহিছ নে মই কিনিবলৈ আহিছো, হে তই যে পচন্দ কৰি আছ, ইয়াতকে আগৰবাৰ সেনেকে বাইক কিনিবলৈ আহোঁতে দামী দামী বাইক লাগে, এইবাৰ দামী দামী গাড়ী লাগে তোক, হে মইহে চলাম, মই ল'ম। তোক মই ইমান দামী দামী গাড়ী পচন্দ কৰিবলৈ না না নহয়, কম দামী চাব নোৱাৰ, 80,00,000 টকীয়া, 3,00,00,000 টকীয়া সেনেকুৱাহে চাইছ একদম। অ দাদা হ'ব হ'ব, কাজিয়া কৰিব নালাগে, আহক আৰু গাড়ী আছে নহয় সেয়া চাব, এইবাৰ মই আপোনালোকক পুৰা একদম ফেমিলি ফ্ৰেণ্ডলি গাড়ী দেখুৱাম, আহক। এইখন লওক দাদা, আপোনালোকলে টয়োটা ফৰচুনাৰ। এইখন ভাল লাগিছে, এইখন টাটা চুমু নি? এই টাটা চুমু নহয় বোলো, এইখন টাটা চুমু বাপেক, টয়োটা ফৰচুনাৰ। ভাল লাগিছে ন ধমেশ দা গাড়ীখন? অ গাড়ীখন ভালেই লাগিছে, ডাঙৰ আৰু হেভি হেভি লাগিছে।
অঁ এখন হেপী গাড়ীয়ে দেখিছে না কিমান ওখ মাটিৰপৰা আৰু চকা কিমান ডাঙৰ ডাঙৰ সেইখন আপুনি হাল বাব পাৰিব লগতে এবাৰ সেই মৰণামৰা ছিজন নহয় জানো পুৰা মৰণা মাৰি দিয়ক ডাঙৰিয়ানি এখনে ৰহ দামটো কিমান চাই লওঁ গাড়ীখন বৰ ভালেই লাগিছে হে দাদা দাম আপোনাক মই একদম কৃষ্ণক চিন্তি কৈছো এইমাত্ৰ গা ধুই আহিছো তিনিদিন না ধোৱা অনলি 40 লাখ ৰুপিয়া কৃষ্ণ আপোনাৰ ওচৰত কম দামী গাড়ী নাই নে হে চব যে লাখতহে আছে 40, 80, 80 এনেকুৱা আরে দাদা ভাল গাড়ি হলে ভাল দাম হবো আকো আপনার মা বেয়া মাল দেখো নাই নহয় এটা টপ মাল হয় এখন আছে আপনার 7-seater এক্সইউভি আমি 7টা মানুহে নাই আমার পরিয়ালত আমি 4টা আছো হে এখন 7-seater নি কি কইম আপনি ভবিষ্যতের কথা একদম চিন্তা নকয়ে দে আপনার লয়াতে আর পেটগোনা হয়ে আছে পাছতে সলিয়ে নিব নহয় আপনার বয়ারি হল 5টা তারপর আপনার সেই নাতিনিয়া কেটা হব তারপর হল 6টা তারপর আর এটা আপনি পোহনীয়া কুকুর সুকু বহাই নিব আর হয়ে গেল 7-seater ফুল আইও এজন গাড়ি দিলা মালিক নে ভবিষ্যৎ সব বেজো আপুনি ইমানো ভৱিষ্যৎ চাই পেলাব নালাগে এখন নিনে নে নিনো দে 7-seater ইমান পইচা দি অ' ভাইটি তুমি অকণমান দেউতাক বুজোৱা না চোৱা কিমান ধুনীয়া তোমালোকৰ গাড়ীখন মই অফাৰ কৰিছোঁ দেউতাই নলয় এইখনত তুমি তোমালোকৰ চব বহাই ল'বা পেহাক আগফালে পেহীক পাছত জেঠাইক মাজত জেঠীক আগত তাৰপৰা তোমালোকৰ মা বহিব আগফালে তোমালোকৰ বাইক মাজত তুমি বহিব পাছফালে দেগীত মোৰতো পচন্দই হৈছে এতিয়া পপাই নলয় মই কি কৰিম বাৰু কওকচোন অকল পচন্দ হলে নহব নহয় পচন্দটো মোৰো হৈছে পিছে তো দাম শুনিছা নাই হে 40 লাখ 40 লাখ দি এখন কেনেকৈ ল'বি বাৰু চিন্তা কেলে কৈছে আপুনি আপুনি লম বুলি কওকচোন আপোনাক মই ইনষ্টলমেণ্টত দিম নহয় কিমান দিব লাগিব ইনষ্টলমেণ্ট কিমানকে দিব পাৰিব আপুনি মাহে মাহে মই 3000কে দিব পাৰিম হৈ যাব গাড়ী লৈ যাওক মাহে 3000কে দিলে আপুনি ইনষ্টলমেণ্ট 105 বছৰ দিব লাগিব তেতিয়া কমপ্লিট হৈ যাব আইঅ' বটি 105 বছৰ মোৰ দেখোন লাছলি দিনলৈ ইনষ্টলমেণ্ট দি শেষ নহবগে অঁ মাহে 3000কে দিলে এনেকুৱাই হ'ব নালাগে দে এখন গাড়ী ভেবেলা ল'বি নি তই এখন নলওঁ দে এখন গাড়ী ল'লে মোৰ মৰি যোৱালৈকে জীৱনভৰ অকল ইনষ্টলমেণ্টকে দি থাকিব লাগিব বলক আৰু বেলেগ গাড়ী দেখুৱাব আৰু কি গাড়ী চাবনো ভাৰনা চাবনি অ দাদা আমি ইয়াত ভাওনা চাবলৈ নাহে নহয় গাড়ী চাবলৈ আহিছো আপোনালোকেতো গাড়ী দিলা নে নাম ঘৰ আইঅ ভাওনা নহয় অ ভাৰনা ভাৰনা হিয়ুণ্ডাই ভাৰনা গাড়ী অ ভাৰনা গাড়ী হে নি মই বোলে আকৌ ইয়াত ভাওনা পাতে নেকি চাবলৈ বলক বলক এখন কেনেকুৱা গাড়ী চাই আহোগেচোন ভাৰনা নে কি নামহে জীৱ দেই গাড়ী আহক আহক মোৰ লগত এইখন চাওক দাদা হিয়ুণ্ডাই ভাৰনা একদম টপ মডেল 2022 চনৰ আইঅ 22 চন নহয় নাই আগতীয়াকৈ গাড়ীকে গুচি আহিছে নি অ দাদা এখন পুৰা ফিউচাৰিষ্টিক কাৰ হয় টপ মডেল নহয় জানো আপুনি চব ফেচিলিটি পাব কি লাগিব আপোনাক ভিতৰত গৰমৰ কাৰণে এচি আছে ঠাণ্ডাৰ কাৰণে হিটাৰ আছে নাতি শীতোষ্ণ আছে এইখনো বঢ়িয়া লাগিছে পিছে দামটো বৰ বেছিকৈ কয় বুলিহে ভয় হে দাদা দামনো আপোনাক মই কিনো কম আৰু আপুনি নিশ্চয়কৈ দেখিছেচোন গাড়ীখন কেনেকুৱা চালিয়া হে বেছি নহয় অনলি 16 লাখ ৰুপিয়া মনটো আকৌ বেয়া লগাই দিলে নহয় আপুনি ইমান ধুনীয়াকৈ গাড়ীখন পচন্দ হয় দাম যিটোহে কয় কিনিবই নোৱাৰি নহয় দাদা মই আপোনাক কম বুলি বেছিকৈ কোৱা নাই নহয় সেইখন গাড়ীখনৰ দামেই আৰু 16 লাখ আপুনি গাড়ীখন দেখিছে নাই কিমান ফেণ্টাষ্টিক অথনিখনতকৈ বহুত কমেই কৈছো দিয়ক 40 লাখখনতকৈ ভেবেলা এখন পচন্দ হৈছে নাই বহুত পচন্দ হৈছে বাবা মই এখন গাড়ী মই এনেকুৱা দীঘল গাড়ীবোৰ বহুত ভাল পাওঁ গাড়ীখন বাৰু ভাল লাগিছে দেই ধৰ্মেশ দা দাদা দেখিলে নহয় এখন চবেই পচন্দ কৰিছে আৰু লৈ লয় নেকি নিউ ইয়াৰ পাইছেহি দামী গাড়ীখন লৈ লওক চাৰিচুকীয়া পেকিং কৰি দিওঁ নে এই ৰব হে পেকিং কৰি নিদিব 16 লাখ টকা বহুত বেছি হ'ব নহয় আৰে দাদা ফেচিলিটি কিমান আছে আকৌ গাড়ীখনত দেখিছে নাই দেখাতে কিমান ধুনীয়া আপোনাৰ গোটেই পৰিয়ালৰ মানুহ বাদ দিয়ক গাঁৱৰ মানুহে ক'ব আ বৰ দামীকৈ কিনিলে দেই এখন সেইটো হয় বাৰু ফেচিলিটি কি কি আছে কি লাগিব আপোনাক চব আছে চুইচ পিটিকিলে গোটেই 4খন গ্লাছ আপ ডাউন হয় আপোনাৰ চাইডৰ আইনাকেইখন চুইচ পিটিকিলে বেগেটা বেগেট হ'ব আপোনাৰ হাত দৰকাৰ নাই হাত কাটি পেলাই দিয়ক চব অট'মেটিক গোটেই 4টা চকাতে ডিছ ব্ৰেক আছে ভিতৰত মিউজিক ছিষ্টেম পিছফালে কেমেৰা আগফালে কেমেৰা গোটেই চৌদিশে কেমেৰা আৰু উপফালে এখন চানৰুফ আছে মন গলে খুলি লওক মন গলে বন্ধ কৰি লওক নহ'লে কাচলিহেকে ডিঙিটো উলিয়াই গৈ থাকক আৰু ছেফটিৰ কাৰণে ভিতৰত পৰা এয়াৰবেগ আছে আপুনি খুন্দা মাৰি দিলেও নমৰে পূৰা ভিতৰৰ পৰা একদম বগা বগা বেলুন ওলাই আহিব আগফালে ওলাব পিছফালে ওলাব গোটেই 4টা বাচি যাব লৈ লওক আইঅ কাণ গোটেই ফেফেই পঠিয়ালে কি কোৱা এখনকে লৈ লওঁ নি গাড়ীখন বাৰু ঠিকে আছে লয় নে নলয় আপুনিহে জানে ল'লেও লৈ লওক ভেবেলা লৈ লওক বাবা এখনকে মজা লাগিছে মই কৈছো নহয় বাইকখনটো মোৰ পচন্দ নল'লা কাৰখনকে মোৰ পচন্দ লোৱাচোন এখনকে লোৱা দাদা দেখিলে আৰু কিমান চাব ন লৈ লওক না আপোনালোকৰ পৰিয়ালৰ কাৰণে একদম মজা হ'ব 4টা চিট 4টা মজা চাই বহি লওক আৰু পুৰা ফেমিলি গৈ থাকক ফুৰিবলে গাড়ীখন বাৰু লৈয়ে লওঁ পিছে 16 লাখ টকা ধেমালি নহয় নহয় ক'ৰ পৰা দিম ইমান পইচা দাদা আপুনি ইমান চিন্তা কেলে কৰিছে মই মিলাই দিম নহয় ইনষ্টলমেণ্টত এতিয়া আপুনি কিমান টকা আনিছে সেইটো দি দিয়ক বাকীটো পাছত দি থাকিব আৰু মৰি যোৱালৈকে হ'ব দে তহঁতি চবেই এখনকে পচন্দ কৰিছ যেতিয়া এখনকে লৈ লওঁ আৰু 16 লাখ দি নিউ ইয়াৰ বুলি দামী গাড়ী এখনকে লৈ লৈছো পইচা দিব নোৱাৰি মই গ'লো মৰি যাম দাদা আপুনি মোৰ লগত বলক কাগজ পত্ৰ এসোপা আছে নহয় ফিল আপ কৰিবলৈ তাত আপুনি বহুত চাইন মাৰিব লাগিব চাইন মাৰি মাৰি আপোনাৰ হাত বিষাই যাব মোৰ লগত আহক বলক ঐ ফাপৰে ধোৱা এই গাড়ীখন পুৰা উলিয়াই কৰি ৰেডি কৰি দে অ' বেলুন চেলুন লগাই একদম ফুল চুল আহি অ'কে ছাৰ
তেন্তে আজি আমাৰ মাজত উপস্থিত আছে আমাৰ নতুন গ্ৰাহক মিষ্টাৰ ধমেশৰ দাস। তেওঁ আমাৰ পৰা নতুনকৈ ভাড়নাখন কিনিছে। তেওঁক আমাৰ তৰফৰ পৰা অতি অতি অতিকৈ মানে কংগ্ৰেচুলেশ্যন জ্ঞাপন কৰিছোঁ। চলাই আহক অকণমান, চাবিটো লৈ লওক। বেয়া চাহ নাপাব দেই, গামোচাখন পিন্ধাব লাগিছিলে, এতিয়া গামোচা নাই নহয়, বহুত দিন তাঁত চাত বোৱা নাই। হ'ব দিয়ক, একো নাই, ফটো মাৰি হৈ গ'ল, আপুনি এতিয়া আপোনাৰ গাড়ীখন লৈ যাব পাৰে। অ' ধমেশৰ দাব, হেভি গাড়ী কিনি দিলে দেই, মই বাহিৰত চেদা খাই থাকোঁতে গ'ল। নতুন বছৰ পাইছেহি, বহুত দিনৰ পৰা সপোন এটাও আছিলে, সিহঁতিও ক'লে লৈ ল'লো বাপেকে যা 16 লাখ দি মৰিলো মৰি যাম বোলো। হয় নেকি, ভালেই কৰিলে দিয়ক, এতিয়া ঘৰলৈ যায় নেকি? অঁ ব'লা যাওঁ, এতিয়া নতুন গাড়ীখন তুমিহে চলাই নিব লাগিব। ব'লক মই চলাই যাম, আপুনি উঠি যাব। মই তোমাৰ লগত উঠি গ'লে বাইকখন কোনে নিব? বাইক দুখন আছে নহয়, এখন ভেবেলাই চলাব লাগিব, এখন মই চলাব লাগিব, মোলে চব উঠিব, তুমি এই নতুন গাড়ীখন লোৱা। অঁ পাহৰিছিলোৱে, ব'লক ব'লক। জিতেন চেদা খাই খাই ভিতৰতে নেপেলাবা দেই, নতুন গাড়ী নহয়। অঁ নেপেলাওঁ বাৰু। ভেবেলা বল বল বাইক উলিয়া, এতিয়াও ৰাস্তাত যাওঁতে হোটেলত সোমাই মিঠাই এসোপা ঠিককৈ লৈ ল'ম আৰু, তাৰপৰা চিধা ঘৰ। অ' ধমেশ, তুমি বতা চতা লৈ ৰৈ আছা নি? নাই পাৰ্টি এটা নোখোৱাও, জানুৱাৰী পাইছেহি নহয়, জানুৱাৰীতে তোমালোকৰ চবকে মাতি একেলগে পাৰ্টিটো খুৱাই দিম আৰু, 1 জানুৱাৰী হ'ব, গাড়ী পাৰ্টিও হ'ব, এতিয়া মিঠাইকে খোৱা। ঠিক আছে হ'ব। জিতেন চলাবলৈ কেনেকুৱা পালা? নক'ব আৰু ধমেশদা, একদম আমূল বাটাৰ, মই মোৰ গেধা টাটা চুমুখন চলাই থাকোঁ নাই, এখন বেলেগ ভাল পাইছোঁ, নতুন গাড়ী নহয়, একদম ফ্ৰী ফ্ৰীকে আহিছে, পুৰা দবাই লৈ আনিছোঁ। অ' এতিয়া কথাকে পাতি থাকিব নে এনে গাড়ীখনো পূজা পাতল কৰিব? অহ গাড়ী চাই থাকোঁতে এইবিলাক পাহৰিয়ে গৈছিলোঁ। পূজা পাতল কৰি সোনকালে চাহ অকণ বনাব, মিঠাই এসতি খাই লওঁ, তাত গোটেই চাদা খাই খাই মুখখন ফেফেই গ'ল। ৰ'বা বনাম। তেন্তে ৰাইজসকল, আজি ভিডিঅ'টো ইমান এটা সমাপ্ত মাৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকন দবাই দিব দেই। আজি আমি নতুন চাৰিচকীয়া আনিলোঁ, দেখিছে নাই কেনেকুৱা লাগিছে ক'ব গাড়ীখন। আৰু এতিয়া আমি বিদায় লৈছোঁ, বাই বাই।